নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেললৈ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম যেতিয়াও মানে আপোনালোকৰ ৰিটাৰ্ণ এক্সাম নোহোৱাকৈ যিসকলে চাকৰি বিচাৰে সেইসকলৰ বাবে এটা বহুত ভাল খবৰ হয় বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে এনেকুৱা এটা সুযোগ আহিছে মানে আপোনালোকে কোনো ধৰণৰ এক্সাম নহয় আপোনালোকৰ মেৰিট বেচিছ হিচাপত আপোনালোকে চাকৰি পাই যাব তেতিয়াহ'লে বন্ধু বান্ধৱীসকল এই পথসমূহৰ বাবে আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব আৰু ক'ত আপোনালোকে এপ্লাই কৰিব লাগিব কেনেকৈ এপ্লাই কৰিব লাগিব সেই সকলো কথা আজিৰে ভিডিঅ'ত আমি আলোচনা কৰোঁ তেতিয়াহ'লে বলক বন্ধু বান্ধৱীসকল পলম নকৰাকৈ আজিৰে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আপোনালোকে যদি গুগলত এনেকৈ ছাৰ্চ কৰি দিয়ে ষ্টাডি উইথ এবি বুলি তেনেহ'লে আপোনালোকে এই পেজটো আপোনালোকৰ খোল খাব ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ পদবিলাকৰ কথা আপোনালোকে ন'টিফিকেশ্যনবিলাক ইয়াত অফিচিয়েল নটিফিকেশ্যনবিলাক আপোনালোকে অতি সহজভাৱে অতি সোনকালে পাই যাব আপোনালোকে যদি ইয়াত স্ক্ৰল ডাউন কৰি থাকে তেনেহ'লে আপোনালোকে দুই নম্বৰ পেজটোত আপোনালোকে ক্লিক কৰাৰ পিছত ইয়াত দেখিব যে আপোনালোকে ইয়াত দেখিব যে ইণ্ডিয়ান প'ষ্ট জি ডি এছ টু থাউজেণ্ড টুৱেণ্টি থ্ৰি ৰিক্ৰুইটমেণ্ট চল্লিছ হাজাৰ আঠশ ঊনানব্বৈটা পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰে আৰু বিভিন্ন ধৰণৰ পদসমূহ থাকিব বি পি এম এ বি পি এম আৰু জি ডি এছ এনেকুৱা ধৰণৰ আপোনালোকৰ পদবিলাক থাকিব আৰু আপোনালোকৰ ইয়াত কোনো ধৰণৰ ৰিটাৰ্ণ এক্সাম নহয় ইয়াত আপোনালোকে ক্লিয়াৰলি লিখাই আছে তাৰপিছত আপোনালোকে ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ গোটেইখিনি কথা ইয়াত ডিটেইলত উল্লেখ কৰা আছে আপোনালোকে গোটেইখিনি কথা পঢ়িব পাৰে যদি আপোনালোকে তাৰপিছত কিবা কনফিউজন থাকে তেনেহ'লে আপোনালোকে তলত কমেণ্ট কৰিব পাৰে আপোনালোকক ভালদৰে বুজাই দিম ইয়াত আপোনালোকে তললৈ স্কুল ডাউন কৰাৰ পিছত এইখিনি দেখা পাব যে আপোনালোকৰ ইণ্ডিয়ান পোষ্ট ৰিক্ৰুইটমেণ্টৰ গোটেই ইম্পৰ্টেণ্ট ডেটকেইটা আপোনালোকৰ ইম্পৰ্টেণ্ট কথা নি ইয়াত উল্লেখ কৰা আছে ষ্টাৰ্টিং আপোনালোকৰ সাতে জানুৱাৰীত হৈছে আৰু আপোনালোকৰ লাষ্ট ডেট আছে আপোনালোকৰ ষোল্ল ফেব্ৰুৱাৰী তাৰপিছত আপোনালোকৰ কোৱালিফিকেশ্যন টেন পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব ট'টেল পৰা আপোনালোকৰ চল্লিছ হাজাৰ আঠশ ঊনানব্বৈটা আছে ইয়াৰ পিছত আপোনালোকৰ ইণ্ডিয়ান পষ্টৰ ৰিক্ৰুইটমেণ্টৰ গোটেইখিনি কথা ইয়াত উল্লেখ কৰা আছে আপোনালোকৰ পোষ্ট নেম আপোনালোকৰ জি ডি এছ তাৰপিছত আপোনালোকৰ ট'টেল প'ষ্ট আছে গোটেই ইণ্ডিয়াৰ ভিতৰত চল্লিছ হাজাৰ আৰু অসমৰ ভিতৰত আপোনালোকৰ পদ আছে চাৰিশ সাতটা পদ আৰু আপোনালোকৰ দৰমহা কেনেকুৱা ধৰণৰ হ'ব ইয়াত উল্লেখ কৰিছে চেলাৰী আপোনালোকৰ বি পি এমৰ কাৰণে বাৰ হাজাৰৰ পৰা ঊনত্ৰিছ হাজাৰ তিনিশ আশী পৰ্যন্ত হ'ব আৰু লগতে আপোনালোকৰ এ বি পি এম আৰু ডাক চৰ কাৰণে দহ হাজাৰৰ পৰা চৌব্বিছ হাজাৰ পৰ্যন্ত হ'ব ইয়াৰ পিছত আপোনালোকৰ এজ লিমিট আপোনালোকৰ মিনিমাম ওঠৰ বছৰ আৰু মেক্সিমাম চল্লিছ বছৰ হ'লে মেক্সিমাম আপোনালোকৰ চল্লিছ বছৰ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব উল্লেখ কৈছে যে ইডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ টেন পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকৰ কোনো ধৰণৰ বাকী একোৱে আপোনালোকৰ চাৰ্টিফিকেট নালাগে ইয়াৰ পিছত আপোনালোকৰ আপোনালোকৰ এপ্লিকেশ্যন ফিজ আপোনালোকে এপ্লিকেশ্যন ফিজ এটা দিব লাগিব এশ টকাৰ যিসকল ইউ আৰ থাকিব বা আপোনালোকৰ জেনেৰেলি এশ টকাৰ এটা ফিজ দিব লাগিব লগতে আপোনালোকৰ অ' বি চি এম অ' বি চি সকলে এশ টকা দিব লাগিব বাকী আপোনালোকৰ বাকী কাষ্টমাৰ একো আপোনালোকৰ ফিজ নাই ইয়াৰ পিছত ইয়াৰ পিছত আছে যে আপোনালোকৰ পে'মেণ্ট মোডটো আপোনালোকৰ অনলাইন পে'মেণ্ট মোড হ'ব বা আপোনালোকৰ ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড আপোনালোকে ইউ পি আই আপোনালোকে এনেকৈ দিব পাৰিব কোনো ধৰণৰ আপোনালোকৰ কেচৰ মাধ্যম নাই ইয়াৰ পিছত আপোনালোকৰ চিলেকশ্যন প্ৰচেছৰ কথা কোনো ধৰণৰ আপোনালোকৰ ৰিটেন আপোনালোকৰ চিলেকশ্যন প্ৰচেছটো ইয়াত কোনো ধৰণৰ ৰিটেন এক্সাম নহয় অকল আপোনালোকে মেৰিট লিষ্ট হিচাপত আপোনালোকৰ চিলেকশ্যন হ'ব গোটেই প্ৰচেছটো এনেকুৱা ধৰণৰ প্ৰথমে শ্বৰ্ট লিষ্টেড কৰিব মানে আপোনালোকৰ চিলেক্ট কৰিব তাৰপিছত আপোনালোকৰ মেৰিট লিষ্টত যিসকলৰ নাম আহিব সেইসকলক ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে মাতিব ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ পিছত আপোনালোকৰ চাকৰি হৈ যাব যিসকলে মানে গোটেইখিনি প্ৰচেছ কমপ্লিট কৰিব সেইসকলক এপইণ্টমেণ্ট দিয়া হ'ব আপোনালোকে আবেদন কেনেকৈ কৰিব পাৰিব ইয়াত উল্লেখ কৰিছে আপুনি ইম্প'ৰ্টেণ্ট লিংক ছেকশ্যনটোত গ'লে আপোনালোকে গোটেইকেইটা লিংক পাই যাব তাৰপিছত আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব বা আপোনালোকে কোনটো লিংকত ক্লিক কৰি আপোনালোকে আবেদন কৰিব পাৰিব আপোনালোকক দেখাই দি আছোঁ তাৰ আগত আপোনালোকৰ ইম্পৰ্টেণ্ট ডেট দুটা উল্লেখ কৰিছে আপোনালোকৰ লাষ্ট ডেট আৰু আপোনালোকৰ ষ্টাৰ্টিং ডেট দুটাই উল্লেখ কৰাইছে আপোনালোকে চাই ল'ব পাৰে ইয়াত আপোনালোকৰ ইম্পৰ্টেণ্ট লিংক ছেকশ্যনটোত আছে যে আপোনালোকে প্ৰথমে যিসকলে এতিয়াও আবেদন কৰা নাই সেইসকলে ৰেজিষ্টাৰ কৰিব লাগিব তাৰপিছত আপোনালোকে লগ ইন কৰি আপোনালোকে এপ্লাই কৰিব লাগিব আৰু অফিচিয়েল ন'টিফিকেশ্যন ইয়াত আপোনালোকে ডাউনলোড কৰিব পাৰে লগতে আপোনালোকৰ এপ্লিকেশ্যন ফিজটো আপোনালোকৰ দিয়া হৈছেনে নাই ইয়াত আপোনালোকে ক্লিক কৰি চাব পাৰে তাৰপিছত আপোনালোকৰ ভেকেঞ্চি ডিটেইলছ ইয়াত ক'ত কিমান পদ আছে আপোনালোকে ইয়াত চাব পাৰে অফিচিয়েল ৱেবছাইটটো ইয়াত আপোনালোকে ক্লিক কৰি ভিজিট কৰিব পাৰে আপোনালোকে ৰেজিষ্টাৰ ক্লিক কৰি আপোনালোকে নিজকে ৰেজিষ্টাৰ কৰি ল'ব পাৰে বা আপোনালোকৰ নিজৰ ডিটেইলছখিনি বঢ়াই দি ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব পাৰে ইয়াত আপোনালোকে ক্লিক কৰাৰ পিছত নতুন এটা আপোনালোকৰ পেজ খোল খাব ইয়াত আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব সেই সকলো কথা আপোনালোকক দেখাই দি আছোঁ আপোনালোকৰ নতুন পেজ এইটো আপোনালোকৰ খোল খাব ইয়াত আপোনালোকে গোটেই ডিটেইলছখিনি ভৰাব লাগিব মানে আপোনালোকৰ মোবাইল নাম্বাৰটো ইয়াত তাৰপিছত আপোনালোকে ভেৰিফাই কৰিব লাগিব মানে আপোনালোকে ইয়াত মোবাইল নাম্বাৰটো বঢ়াই দি আপোনালোকে ভেৰিফাই কৰিব লাগিব অ' টি পি এটা যাব তাৰপিছত আপোনালোকৰ ইমেইলটো বহাই দি ইমেইলটো আপোনালোকে ভেৰিফাই কৰিব লাগিব তাৰপিছত আপোনালোকৰ নামটো তাৰপিছত আপোনালোকৰ ফাদাৰ বা মাদাৰৰ নাম ইয়াত আপোনালোকে লিখিব তাৰপিছত আপোনালোকৰ ডেট অফ বাৰ্থটো তাৰপিছত আপোনালোকৰ জেণ্ডাৰটো ইয়াত চিলেক্ট কৰিব তাৰপিছত আপোনালোকৰ কমিউনিটি আপোনালোকে কমিউনিটিটো ইয়াত কৰিব যি আপোনালোকে যি কেটাগৰী বা আপোনালোকৰ যি কমিউনিটিৰ পৰা আপোনালোকে সেই হিচাপত আপোনালোকে ইয়াত চাৰ্কলটো মানে আপোনালোকে অসমৰ পৰা পাছ কৰিছে যে ইয়াত আপোনালোকে আছামটো চিলেক্ট কৰিব তাৰপিছত আপোনালোকে কোনটো ইয়াৰ পাছ কৰিছে ইয়াত আপোনালোকে ইয়াত যি লিখাইছে সেইটো আপোনালোকে ইয়াত এণ্টাৰ কৰি ছাবিট কৰি দিব তাৰপিছত আপোনালোকে লগ ইন আইডিয়া এটা পাই যাব তাৰপিছত আপোনালোকে লগ ইনত ক্লিক কৰিব লাগিব তাৰপিছত লগ ইন যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা হ'ব তাৰপিছত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন পাব তাৰপিছত আপোনালোকে ডিটেইলছ চিনিব আপোনালোকে কোনটো পদত আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকৰ লোকেশ্যনটো কি হ'ব ইয়াত আপোনালোকে চিলেক্ট কৰিব লাগিব তাৰপিছত আপোনালোকে এপ্লিকেশ্যনখন প্ৰিণ্ট কৰি ল'ব পাৰে আপোনালোকৰ ফিজটো কটা গৈছেনে নাই আপোনালোকে ইয়াত ক্লিক কৰি চেক কৰিব পাৰে ইয়াত আপোনালোকে যেতিয়া ক্লিক কৰিব তাৰপিছত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত বঢ়াই দিয়ে আপোনালোকে ছাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকে চেক কৰিব পাৰে যে আপোনালোকৰ ফিজটো কটা গৈছেনে নাই তেতিয়াহ'লে বন্ধু বান্ধৱীসকল এনেকুৱা আপোনালোকে যি আপোনালোকৰ জি ডি এছৰ প'ষ্ট খালী গৈছে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰে যদি আপোনালোকৰ কিবা কনফিউজন আছে আপোনালোকে তলত কমেণ্ট কৰিব পাৰে আপোনালোকক ভালদৰে বুজাই দিম তেতিয়াহ'লে বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিল যদি আপোনালোকৰ কিবা ইয়াত কনফিউজন আছে আপোনালোকে নিশ্চয়কৈ তলত কমেণ্ট কৰিব আপোনালোকক ভালদৰে বুজাই দিম তেনেহ'লে বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিল পুনৰবাৰ আপোনালোকক নতুন ভিডিঅ'টোৰ সৈতে নতুন ইফৰমেশ্যন লগ পাম আজিলৈ ইমানেই ধন্যবাদ জয় অসম